এফালে কোভিডৰ অতিমাৰি আনফালে অত্যাৱশ্যক যি সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধি, তাৰ মাজতে মাধমাৰ খুদাইছে পেট্ৰল ডিজেলে। পেট্ৰল ডিজেলে চেঞ্চুৰি মাৰিবলৈ মাজত মাত্ৰ আৰু 10 টকাৰ বাকী, 90 ঘৰ অতিক্ৰম কৰিলে পেট্ৰল ডিজেলে। মই দেখুৱাইছোঁ মোৰ সহযোগী চিন্ময়ে দেখুৱাব। এতিয়া বৰ্তমান আপোনালোকে স্ক্ৰীণখন দেখুৱাব বিচাৰিছোঁ। এই স্ক্ৰীণখনত আপোনালোকে প্ৰত্যক্ষ কৰিব 90 টকা ঘৰ অতিক্ৰম কৰিছে গুৱাহাটী মহানগৰীত পেট্ৰলে। আৰু আমি যদি চাবলৈ যাওঁ ডিজেলে 86 টকা পৰ্যন্ত চুইছেগৈ আৰু মাজত মাত্ৰ 15 টকা বাকী আছে, 15 টকা বাকী আছে চেঞ্চুৰি মাৰিবলৈ। মুঠৰ ওপৰত চাবলৈ গ'লে অত্যাৱশ্যকীয় যি সামগ্ৰীসমূহ বৃদ্ধি হোৱাৰ লগে লগে এফালে মাধমাৰটো দিয়ে আছে, আনফালে কোভিডৰ যি মহামাৰী, এই মহামাৰীটো যথেষ্ট জুৰুলা কৰি পেলাইছে। এই মুহূৰ্তত মই এজন লোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। পেট্ৰল ডিজেলে চেঞ্চুৰি মাৰিবলৈ মাজত মাত্ৰ 10 টকা বাকী, 90 ঘৰ অতিক্ৰম কৰিলে কি ক'ব? কি ক'ম আৰু, ইলেকশ্যনৰ আগৰ পৰাইতো ৰেট বাঢ়ি আছে। এতিয়া নতুন চৰকাৰ আহিছে, এতিয়া ভাবিছোঁ যে অলপ দাম কমিব, কিন্তু একোতো হেৰি হোৱাই নাই, এই আগৰ নিচিনা হৈ আছে। আমাৰ চবত কমিব লাগে আৰু, ৰেট কমিব লাগে। এফালে দালি চাউল এইবিলাকত যথেষ্ট দাম বৃদ্ধি, সবখিনি বাঢ়ি আছে, সবখিনি বাঢ়ি আছে। মুঠৰ পৰা উপায় নাইকিয়া হৈছে, বহুত বাঢ়িছে তেলৰ দাম, বহুত বাঢ়িছে। এয়া সাধাৰণ জনতা তেওঁলোকে জনাইছে, তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে। কাৰণ এফালে যদি মূল্য বৃদ্ধি, আকাশলংঘী মূল্য বৃদ্ধিয়ে চুইছে, আনফালে কোভিড মহামাৰী বাহিৰ ওলাব নোৱাৰা অৱস্থা, উপাৰ্জন নাইকিয়া অৱস্থা, তাৰ মাজতে পেট্ৰল ডিজেলে এনেকুৱা ৰাম টাঙোন সোধাইছে জনতাক। মই দেখুৱাই আছোঁ, এজন কৰ্মী আছে ইয়াৰে, এই কৰ্মীজনৰ পৰা 2 এষাৰ কথা জানিবলৈ চেষ্টা কৰিম। কিন্তু তাৰ আগতে মই এজন লোক আছে, লোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। পেট্ৰল ডিজেলে আজি চেঞ্চুৰি মাৰিব হ'ব এতিয়া, সেইটোতো হ'বই, এতিয়া দাম বাঢ়িছে, এতিয়া কি ক'ব আৰু। আপোনালোকে বস্তুৰ খেয়াল ৰাখিছেনে নাই? খেয়াল ৰাখিবলৈ কি আছে, দামটো দিনক দিনে বাঢ়িয়ে গৈ আছে, এতিয়া কোনো একো নকৰে, এতিয়া কি কৰিব, উপায় নাই। এফালে আৰু মূল্য বৃদ্ধি, মূল্য বৃদ্ধিটোতো চবতে হৈয়ে আছে, বজাৰ পাতি যিমান যি কৰিব লগা আছে চবতে দাম বাঢ়ি গৈছে। মুঠৰ ওপৰত চাবলৈ গ'লে যথেষ্ট জুৰুলা হৈ পৰিছে সাধাৰণ জনতা। কাৰণ যি মূল্য বৃদ্ধি, এফালে যদি চাবলৈ যায় আপুনি শাক পাচলিৰ পৰা চাউল, অত্যাৱশ্যকীয় সামগ্ৰী, মিঠাতেলেই হওক বা অন্যান্য যি অত্যাৱশ্যকীয় সামগ্ৰীসমূহতে মূল্য বৃদ্ধি, আনফালে লক্ষ্য নকৰাকৈ আমি লক্ষ্য নকৰাকৈ 90 ঘৰ অতিক্ৰম কৰিলে পেট্ৰলে, আনফালে ডিজেলে 86 টকা পৰ্যন্ত চুইছেগৈ। মুঠৰ ওপৰত ক'বলৈ গ'লে প্ৰত্যেক দিনাই পইচা হিচাপত বাঢ়িছে পেট্ৰল ডিজেলৰ মূল্য। ৰোধ কৰিব পৰা নাই বুলি ইতিমধ্যে বিৰোধীয়েও যথেষ্ট প্ৰশ্ন উত্থাপন কৰিছে, ৰাইজে যথেষ্ট প্ৰশ্ন উত্থাপন কৰিছে যে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি কিয় ইমান হৈছে, ৰোধ কৰিব কিয় পৰা নাই। মুঠৰ ওপৰত পেট্ৰল ডিজেলে কেৱল বৃদ্ধিৰ সংখ্যাহে চুইছে, কিন্তু যি হ্ৰাসৰ সংখ্যা এতিয়ালৈকে, কিন্তু তাৰ মাজতে ৰন্ধন গেছৰ কথাটো আছেই। মুঠৰ ওপৰত সকলোতে কেৱল মূল্য বৃদ্ধি। আৰু এজন লোক আছে, দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, যথেষ্ট মূল্য বৃদ্ধি হৈছে, 90 টকা ঘৰ চুইছে বুলি। নাই, এতিয়া পাব্লিকৰ হেৰেচমেণ্টটো হৈছে, কিন্তু কথাটো হ'ল এতিয়া উপায়টো নাই। এতিয়া এনেকুৱা এটা পেণ্ডেমিক এটা চলি আছে, গভৰ্ণমেণ্টখিনিওতো ক'ৰবাৰ না ক'ৰবাৰ পৰা মেনেজ কৰিয়ে কৰ কৰ্তলখিনি মানে পাব্লিকক চলাব, গতিকে উপায় নাই, সেইটো উই হেভ টু বিয়াৰ বিং এন চিটিজেন অফ ইণ্ডিয়া এণ্ড বিং এন ৰেচপন্সিবল। উপাৰ্জন নাইকিয়া হৈছে মানুহবিলাকৰ, কিন্তু চলিবলৈ ঘৰত যথেষ্ট মূল্য বৃদ্ধি হৈছে। এটা কথা মই বুজি পাইছোঁ, মানে এতিয়া এই লকডাউনৰ এই ক্ষেত্ৰত মানুহ চলি দুখীয়া, স্পেচিয়েলি আমাৰ নিচিনা মানুহটো ক'ৰবাৰ পৰা ধাৰ দুপুত কৰি লৈ চলি যাব। কিন্তু কথাটো হ'ল, যিখিনি মানুহ এতিয়া চলিব পৰা নাই, সেইটো ডেফিনেটলি চৰকাৰে যিখিনি পাৰে ব্যৱস্থা পাৰাপৰ্যন্ত লৈ আছে। আৰু আমি যিটো দেখি আছোঁ, এই যিটো চৰকাৰে পদক্ষেপ লৈছে এইকেইদিনৰ ভিতৰত, সেইখিনি পদক্ষেপ লোৱাৰ ভিতৰত কোভিডৰ যিখিনি হাৰ, সেইখিনি ডে বাই ডে কমি আহিছে। আৰু আমি আশা ৰাখিছোঁ আমাৰ যোনটো নতুন CM ছাৰ আহিছে, তেখেতৰ নেতৃত্বত যিখিনি চৰকাৰ আহিব অহাকেইদিনৰ ভিতৰত, আৰু এই পৰ্যায়টো ভাল হ'ব। আৰু প্লাছ ইয়াতে যিখিনি মানে মানুহখিনি অসুবিধা হৈছে, তেখেতে নিশ্চয় মানে এনেকুৱা নহয় যে তেখেতৰ অৱগত নহয়, তেখেতৰ কাৰণে পৰা পৰ্যায়ত তেখেতে দিল্লীত গৈছিলে, তেখেতে গোটেইখিনি এই এটা ছিষ্টেমেটিক এটা এই ডিচিজন লৈ আহিছে। আৰু আজি তেখেতে মানে যোৱাকালি আহিছে, আজি তেখেতে অফিচত বহিছে, বহি যিখিনি মানে তেখেতে কৰিব লাগে সেইখিনি ডেফিনেটলি কৰিব। আৰু তেখেতৰ অকণমান আশা আছে, তেখেতৰ ওপৰত ডেফিনেটলি মোৰ বুলি নহয় গোটেই অসমৰ ৰাইজে মানে এটা আশা আছে, আৰু আমাৰ এই আশাটো তেখেতে নিশ্চয় মানে এই কৰিব, পূৰণ কৰিব। নিশ্চয় নিশ্চয়, এয়া আছে সাধাৰণ জনতা, তেওঁলোকে যথেষ্ট আশা লৈ আছে। কাৰণ মুখ্যমন্ত্ৰীগৰাকী নতুনকৈ আহিছে, মুখ্যমন্ত্ৰীৰ ওপৰত আশা, তেওঁলোকে যদি যি মূল্য বৃদ্ধি হৈছে, মূল্য বৃদ্ধি ৰোধ কৰাত হয়তো মুখ্যমন্ত্ৰী কিছু হাত দিব, আৰু তেওঁ
পাৰিব চেষ্টা কৰিছে তেওঁ, সেই কথালৈ তেখেতে আশা কৰি আছে। কিন্তু বৰ্তমান যি দেখুৱাই আছোঁ, 90 ঘৰ অতিক্ৰম কৰিছে পেট্ৰল ডিজেলে। গুৱাহাটীত 90 ঘৰ অতিক্ৰম কৰিছে, এইফালে যদি আমি ডিব্ৰুগড়লৈ চাওঁ তাত কিন্তু 91 টকা পৰ্যন্ত পেট্ৰল আৰু ডিজেল পেট্ৰলে চুইছে 91 টকা পৰ্যন্ত। কিন্তু চেঞ্চুৰী মাৰিবলৈ 100 টকা চুবলৈ কিন্তু বেছি সময় নাই। আপুনি যদি 100 টকা এটা লৈ আহে তেতিয়া 1 লিটাৰ পেট্ৰল লৈ ঘৰলৈ ঘূৰি যাব লাগিব, এনেকুৱা ধৰণৰ কথা সৃষ্টি হৈছে। এজন লোক আছে, কৰ্মী আছে, তাৰ পৰা কথা জানিবলৈ চেষ্টা কৰিম, কেনেকুৱা হিচাপত বাঢ়িছে দামটো? দামটো বহুত বাঢ়িছে, হাইয়েষ্ট লেভেল দাম হৈছে, ইমান দাম আগতে হোৱা নাছিলে। 90 টকা 40 পইচা পেট্ৰল দাম হ'ল, এতিয়া কেনেকৈ মানুহ চলে বহুত দিগদাৰ। মানুহবিলাক কি ক'ব, এতিয়া উপায় নাই। যেতিয়া পৰা চৰকাৰ নতুন চৰকাৰ আহিলে মাজতে দামটো কমাই দিছিলে, ঠিকে আছিলে, যিমান আছিলে সিমানেই আছিলে। যেতিয়া পৰা নতুন চৰকাৰ আহিল তেতিয়াৰ পৰা আকৌ বাঢ়ি আছে দামটো, দিনে দিনে ডেইলি বাঢ়ি আছে দামটো। 90 টকা 40 পইচা হ'ল এতিয়া। প্ৰত্যেক দিনাই বাঢ়িছে নেকি? প্ৰত্যেক দিনা নহয়, একদিনা মাজে মাজে বাঢ়ে, একদিনা নবাঢ়ে, একদিনা বাঢ়াই দিয়ে। কমাৰ কোনো নাম নলয়, কোনো নাম নাই, কোনো নাম নাই, ডেইলি বাঢ়ি আছে। মই এয়া আছিলে, ইয়াৰে কৰ্মী আছিলে, পেট্ৰল ডিপুত কাম কৰা তেখেতৰ কৰ্মী। কিন্তু কথাটো জনাব বিচাৰিছোঁ যে 90 টকা ঘৰ চুইছে, কিন্তু আপোনালোকৰ চকুত পৰিছেনে নাই নাজানো, কিন্তু বৰ্তমান যি মূল্য বৃদ্ধি হৈছে যথেষ্ট জোৰলা হৈছে সাধাৰণ জনতা। কাৰণ সাধাৰণ জনতাই 11 বজাত তেওঁলোকে 12 বজাত তেওঁলোকে দোকান পোহাৰ বন্ধ কৰি ঘৰত সোমাবলগীয়া অৱস্থা এটা হয়। কাৰণ চৰকাৰে যি নীতি নিৰ্দেশনা দিছে, সেই নীতি নিৰ্দেশনা মতে তেওঁলোকে ঘৰত সোমাবলগীয়া হয়। কোনো উপাৰ্জনৰ যি পথ আছে, সেই পথ ইতিমধ্যে বন্ধ হৈ যোৱা আমি বাতৰি কেইবাবাৰো পৰিৱেশন কৰিছোঁ যে উপাৰ্জনৰ পথ বন্ধ হৈ যোৱাৰ কাৰণে যথেষ্ট ৰাইজ হতাশত ভুগিছে। কাৰণ এফালে যদি চৰকাৰৰ নীতি নিয়ম বনাইছে, কাৰণ ক'ভিড যি মহামাৰী, ক'ভিড মহামাৰী ৰোধ কৰিবৰ কাৰণে চৰকাৰে এনেকুৱা ধৰণৰ এটা পদক্ষেপ হাতত লৈছে, আৰু আনফালে উপাৰ্জন বন্ধ হৈ গৈছে, এফালে মূল্য বৃদ্ধি হৈছে, যথেষ্ট মূল্য বৃদ্ধি হৈছে, অত্যাৱশ্যকীয় সামগ্ৰীত মূল্য বৃদ্ধি হৈছে, ৰন্ধন গেছত মূল্য বৃদ্ধি হৈছে, আনফালে পেট্ৰল ডিজেলৰ কথা কওঁ আমি, পেট্ৰল ডিজেলত যথেষ্ট মূল্য বৃদ্ধি হয়, 100 টকা পৰ্যন্ত চুবলৈ মাত্ৰ কেইটামান টকাৰ বাকী। মুঠৰ ওপৰত এতিয়া যদি চাবলৈ যাওঁ, চবফালে সকলোৰে ফালে মূল্য বৃদ্ধিয়ে আকাশ চুইছেগৈ। এই ক্ষেত্ৰত চৰকাৰে কিছু আশা এটা দিব বুলি ৰাইজে ভাবিছে। নতুন যিহেতু চৰকাৰ আহিছে, সেই নতুন চৰকাৰলৈ যথেষ্ট আশা আছে, আৰু আশা মতেই তেখেতলোকে ভাবি আছে কিবা এটা কৰিব। কিন্তু যি মূল্য বৃদ্ধি আছে, মূল্য বৃদ্ধি কিন্তু যথেষ্ট জোৰলা কৈছে সাধাৰণ জনতাক।